দুর্গ উৎসবৰ সমান্তৰালকৈ তৈলনগৰী ডিগবৈত প্ৰায় 1960 চনৰ পৰা অসমৰ ভিতৰত পোন প্ৰথমবাৰৰ বাবে ইয়াতে আয়োজন কৰা হৈছিল ৰামলীলা। আৰু এই 1960 চনৰ পৰা যিহেতু বৰ্তমানে 64 বছৰ ভৰি দিছে, ডিগবৈ IOC ৰিফাইনেৰী ফিল্ডত প্ৰায় 10 দিনীয়াকৈ এইবাৰো যিহেতু আয়োজন কৰিবলৈ ওলাইছে শ্ৰী ৰামলীলা সঞ্চালিকা সমিতি ডিগবৈৰ উদ্যোগত ৰামলীলাৰ এক বিশাল প্ৰস্তুতি যিহেতু ইতিমধ্যে তুংগত কৰি তুলিছে শ্ৰী ৰামলীলা সঞ্চালিকা সমিতিয়ে। ইতিমধ্যে সমগ্ৰ ডিগবৈ চহৰৰ যিসকল ভক্তপ্ৰাণ ৰাইজ আৰু লগতে যি IOCL লগতে আৰু বহু সংখ্যক যিহেতু সন্থাৰ উদ্যোগত ইয়াত যিহেতু এনেদৰে ৰামলীলা প্ৰস্তুতি তুংগত উঠিছে। আৰু ইতিমধ্যে ক'ব লাগিব যিহেতু 1960 চনৰ পৰা ইয়াত আয়োজন কৰা হৈছিল, ইয়াত ৰামলীলা যিটো আয়োজন কৰা হয় সকলো লোকৰ যিহেতু সমাগম ঘটে, আমাৰ লগত উদ্যোক্তাসকল আছে, তেওঁলোকে 10 দিনীয়াকৈ আয়োজন কৰিব। যিহেতু 16 তাৰিখৰ পৰা 25 তাৰিখলৈকে যিহেতু ৰামলীলা আয়োজন হ'ব, বহু লোকৰ ইয়াত যিহেতু সমাগম ঘটিব, আমি উদ্যোক্তাসকলৰ কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ। কি ক'ব, আপোনালোকৰ যিহেতু প্ৰস্তুতি যথেষ্ট তুংগত উঠিছে আৰু প্ৰতি বৰ্ষৰ দৰে এইবাৰো আপোনালোকে যিহেতু 1960 চনৰ পৰা যিটো ৰামলীলা আয়োজন কৰি আহিছে, কি ক'ব? কিন্তু আমি আমাৰ ৰামলীলা সঞ্চালিকা সমিতি 1960 চনত এষ্টাব্লিছ হৈছিলে আৰু আমি 1960ৰ পৰা আজি 2023 চনলৈকে কণ্টিনিউ ৰানিং কৰি আছোঁ। আমাৰ এই ৰামলীলাটো আমি অযোধ্যাৰ পৰা লৈ আহোঁ, আমাৰ ৰামলীলা পাৰ্টিটো গোটেই অযোধ্যাৰ পৰা আহে আৰু 10 দিনীয়া প্ৰগ্ৰাম চলে। এইটো 16 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু 25 তাৰিখে শেষ হ'ব। গোটেই আমাৰ ডিগবৈবাসীয়ে আমাক হেল্প কৰে। আমাৰ প্ৰায় ধৰক 7-8 লাখ টকামান ইয়াত খৰচা হয়। গোটেই আমাৰ গোটেই জাতি, ধৰক অসমীয়া, বঙালী, বিহাৰী, নেপালী, মুছলিম, শিখ, ইঘাই চবে হেল্প কৰে। আমি গোটেই জাতি লৈ চলি থাকোঁ। আমাৰ গোটেই প্ৰশাসন ইয়াত ডিগবৈ প্ৰশাসন আছে আৰু IOC আছে, ODL আছে, গোটেই হেল্প কৰে। আৰ্মি, CRPF গোটেই আমাক ছাপৰ্ট কৰে। সেইটো লৈ আমি পূৰা চলি আছোঁ। গতিকে আমি 1960 পৰা এষ্টাব্লিছ কৰাৰ পিছত আজি 2023লৈকে চলি আছোঁ। মাজত 2 বছৰ কৰোণাৰ কাৰণে আমাৰ বন্ধ আছিলে, কিন্তু আমি তেতিয়াও ৰানিং কৰি চলি আছোঁ। যিহেতু তিনিচুকীয়া জিলাৰ ভিতৰতে পোন প্ৰথম যিহেতু ডিগবৈত এনেদৰে ৰামলীলা আয়োজন কৰা হৈছে আৰু অসমৰ ভিতৰত যিহেতু 1960 চনত প্ৰথম আয়োজন কৰা হৈছিল, ইয়াত যিটো ৰামৰ লীলা দেখুওৱা হয়, লগতে দশমীৰ দিনাখন যিহেতু ৰাৱণ দাহন কৰা হয়, এই ক্ষেত্ৰত আপোনালোকে কি ধৰণৰ কাৰ্যসূচী চলাই যায় 10 দিনীয়া, কি ক'ব? 10 দিন ৰামলীলা হোৱাৰ কে বাদ দশহৰা কে দিন जिस दिन दुर्गा पूजा का विसर्जन होता है, उस दिन हमारा रावण का पुतला यहाँ के दहन किया जाता है। जिस डिगबोई के प्रत्येक वासी उस दिन बहुत बड़ा मेला संपन्न होता है और जो दृश्य बनता है, जो भसान के साथ जो रावण का पुतला दहन होता है, वो दृश्य बहुत ही आकर्षणीय होता है। डिगबोई वासी उसको भरपूर उसका आनंद उसका लेते हैं। ये परंपरा डिगबोई का 1960 से चलता आ रहा है और आज भी चलता है। और आज ये इतना बड़ा ये जो कार्यक्रम डिगबोई वासी एडमिनिस्ट्रेशन और हमारे जितने भी संस्था यहाँ हैं, सभी लोग तहे दिल से इसका सहयोग करते हैं, जिसके कारण इतना बड़ा एक महान मेगा इवेंट हम लोग इसको संपन्न कर सकते हैं। इसलिए सभी को इसलिए धन्यवाद देते हैं और मीडिया पर्सन को भी आंतरिक धन्यवाद देते हैं कि हमारे इस बड़े आयोजन को आप আপনি প্রসাৰ মেলে কে আৰে ইছে ফিন আপকো সাইদিছে ধন্যবাদ দে। নিশ্চয় কব লাগিব যেতু দুৰ্গোৎসৱৰ আগমনৰ লগে লগে যেতু 10 দিনীয়া কৈ প্ৰায় 16 তাৰিখৰ পৰা আয়োজন হ'ব ইয়াতে, যেতু ডিগবৈ IOC ৰিফাইনেৰী যিখন খেলপথাৰ তাতে এই ৰামলীলা। আৰু এই ৰামলীলা এক কেন্দ্ৰবিন্দু হৈ পৰে আকৰ্ষণৰ, কিয়নো সমগ্ৰ ডিগবৈবাসী ৰাইজ যিহেতু সেই যি পূজাৰ দিনকেইটাত ইয়াতে একত্ৰিত হয় আৰু সুন্দৰভাৱে ইয়াত যিটো ৰামৰ লীলা প্ৰদৰ্শন কৰা হয়, তেওঁলোকে যিটো ইয়াত একগোট হয় আৰু শ্ৰী ৰামলীলা সঞ্চালিকা সমিতি ডিগবৈ উদ্যোগত এনেদৰে ধাৰাবাহিকভাৱে যিটো 1960 চনৰ পৰা অসমৰ ভিতৰত পোন প্ৰথম আৰু বৰ্তমান তিনিচুকীয়া জিলাৰ ভিতৰত এই প্ৰথম এইখনে যি ৰামলীলা য'ত অযোধ্যাৰ পৰা অনা হয়, ইয়াত যিসকল লোক ইয়াত তেওঁলোকে ইয়াত সুন্দৰভাৱে ৰামলীলা প্ৰদৰ্শন কৰে আৰু দশমীৰ দিনাখন যিটো ৰাৱণ দাহ কৰা হয়, এইফালে দেৱী বিসৰ্জন কৰা হয়, আনফালে ৰাৱণ দাহ কৰা হয়। আৰু এনেদৰে যিটো প্ৰস্তুতি বৰ্তমানে তুংগ চলাইছে ডিগবৈ শ্ৰীৰামলীলা সঞ্চালিকা সমিতিয়ে।